Hello guys, I'm Alka and welcome back to my channel. First of all, thank you for all the love, all the support that you have given on my first video. মই যিমান এক্সপেক্ট কৰিছিলোঁ তাতকৈ বহুত বেছি আপোনালোকে মোক মৰম দিছে, এনকাৰেজ কৰিছে। মোৰ বহুত ফ্ৰেণ্ডছে মোক মেছেজ কৰিছে হোৱাটছএপত, ফেচবুকত, মোক বেলেগ বেলেগ ধৰণৰ ভিডিঅ'ৰ ওপৰত ছাজেশ্যনছ দিছে। থেংক ইউ ছ' মাছ ফৰ ডেট। এণ্ড মই নিশ্চয় এটা এটাকৈ গোটেইখিনিৰ ওপৰত বনাম আৰু আহি থকা দিনত আপোনালোকে বহুত ধৰণৰ কণ্টেণ্ট মোৰ চেনেলত দেখা পাব। ছ' থেংক ইউ ওৱান্স এগেইন। অ'কে, ছ' কামিং টু টুডেজ টপিক, ইট ইজ গোইং টু বি এবাউট দ্য বেচিক প্ৰডাক্টছ উইচ উই নিড ফৰ বডি কেয়াৰ। ছ' লেটছ বিগিন উইথ দ্য ভিডিঅ'। অ'কে, ছ' দ্য ফাৰ্ষ্ট প্ৰডাক্ট আই ৱান্ট টু টক এবাউট ইজ বডি ৱাশ অৰ শ্বাৱাৰ জেল। ফাৰ্ষ্টটো হৈছে পামলিভ এৰোমা মৰ্ণিং টনিক। ইট হেজ 250 ml অফ প্ৰডাক্ট এণ্ড ইট ৰিটেইলছ ফৰ 180। এইটো মোৰ বহুত ফেভৰেট হয়, শেষেই হৈছে আৰু, এইটো দেখিলে গম পাব মই কিমান ইউজ কৰিছোঁ। আৰু ছেকেণ্ডটো হৈছে বাই গুড ভাইবস ইন দ্য ভেৰিয়েণ্ট ৱাটাৰ লিলি, 200 ml থাকে এণ্ড ইট ৰিটেইলছ ফৰ 225। এইটো ইউজ কৰিবৰ কাৰণে আপোনালোকে এনেকুৱা লুফা ইউজ কৰিব পাৰে বা নহ'লে যোনটো বায়'ডিগ্ৰেডেবল স্ক্ৰাবাৰ, যোনটো আমি অসমীয়াত ভুলৰ জাবৰি বুলি কওঁ, সেইটো ইউজ কৰিব পাৰে। এইটো ইউজ কৰিলে আপোনাৰ এক্সফলিয়েশ্যনো হৈ যাব, বাট এইটো ইউজ কৰিলে আপোনালোকে কাৰো লগত শ্বেয়াৰ নকৰিব। আপোনালোকে এইটো হাইজিন মেইনটেইন কৰিবৰ কাৰণে যোনটো আপোনালোকে ইউজ কৰে এইটো আপোনালোকৰ লগতে ৰাখিব। দেৰ আৰ থ্ৰী ৰিজনছ আই লাইক টু ইউজ দিজ মোৰ দেন চ'পছ ইজ ডেট। ফাৰ্ষ্ট ৰিজন ইজ ডেট চ'প অকণমান ড্ৰায়িং হয় আমাৰ স্কিনৰ কাৰণে, কিন্তু শ্বাৱাৰ জেলে স্কিনটো মইশ্চাৰাইজ কৰি ৰাখে এণ্ড অলছ' দিজ আৰ ভেৰি ইজি টু ইউজ। ছেকেণ্ড ৰিজন হৈছে চাবোন যদি আমি কণ্টিনিউৱাছ বহু দিনৰ কাৰণে ইউজ কৰি আছোঁ, মাজত আমি চেঞ্জ কৰা নাই, কেতিয়াবা তাতে বেক্টেৰিয়া একুমুলেট হৈ যায় ডিউ টু হিট, ডিউ টু মইশ্চাৰ, সেইকাৰণে চাবোনৰ কেছত অকণমান হাইজিন ইছ্যুজ থাকে, সেইটো এটা ৰিজন হয়। আৰু থাৰ্ড ৰিজন, শ্বাৱাৰ জেলছ বহুত ট্ৰেভেল ফ্ৰেণ্ডলি হয়, আপোনালোকে যদি ক'ৰবাত গৈ আছে বহুত ইজিলি বেগত লৈ যাব পাৰে নিজৰ লগত। ছ' ডেটছ অল এবাউট শ্বাৱাৰ জেলছ। অ'কে, ছ' দ্য ছেকেণ্ড প্ৰডাক্ট আই ৱান্ট টু টক এবাউট ইজ বডি লোচনছ। দিছ ইজ এগেইন বাই গুড ভাইবস ইন দ্য ভেৰিয়েণ্ট ভিটামিন ই। ইট হেজ 120 ml অফ প্ৰডাক্ট এণ্ড ৰিটেইলছ ফৰ 155 rupees। গৰমৰ দিনত সদায় লাইট ৱেইট আৰু নন গ্ৰিজি বডি লোচনছেই ইউজ কৰিব, আৰু মই এইটো ইউজ কৰিলে লগত ছানস্ক্ৰীন একেলগত মিক্স কৰি লওঁ, তাৰপিছত মই ইউজ কৰোঁ। কিন্তু মাৰ্কেটত বহু ধৰণৰ লোচনছ পোৱা যায় য'ত SPF অলৰেডি ইনফিউজ থাকে, সেইটো যদি আপোনালোকে ইউজ কৰে তেনেহ'লে এক্সট্ৰাকৈ ছানস্ক্ৰীন লগাব দৰকাৰ নপৰে বাৰু। মোৰটোত নাই, সেইকাৰণে মই ছানস্ক্ৰীনৰ লগত মিক্স কৰি লগাওঁ। যদি আপোনালোকো নৰ্থ ইষ্টৰ পৰাই বিলং কৰে তেনেহ'লে ইয়াতে হিউমিডিটি কিমান বেছি আপোনালোকে খুব ভালকৈ জানে। গৰম দিনত সেইকাৰণে যোনটো স্কিনত বেছি হেভি লাগে সেইটো ফেচ ক্ৰীম হওক বা বডি লোচন হওক, বেছি হেভিটো কেতিয়াও ইউজ নকৰিব, সদায় লাইট ৱেইট আৰু নন গ্ৰিজি ফৰ্মুলাই এপ্লাই কৰিব। ছ' কামিং টু দ্য থাৰ্ড প্ৰডাক্ট উইচ ইজ আ বডি স্ক্ৰাব। ইট ইজ কল্ড এম কেফিন নেকেড এণ্ড ৰ কফি বডি স্ক্ৰাব। ইট হেজ 100 gram অফ প্ৰডাক্ট ইন ইট এণ্ড ইট ৰিটেইলছ ফৰ 449। This is one of my best discoveries of body care product. এইটো এটা কফি বডি স্ক্ৰাব হয় আৰু আমি সকলোৱে জানো কফি আমাৰ স্কিনৰ কাৰণে কিমান বেছি ভাল হয়। যদি আপোনাৰ স্কিনত টেনিং প্ৰব্লেম আছে তেনেহ'লে টেনিংটো ৰিমুভ কৰে, আপোনাৰ স্কিনত যোনখিনি ডেড চেলছ আছে সেইখিনি ৰিমুভ কৰে, লগতে আপোনাৰ স্কিনটো বেছি ভাইব্ৰেণ্ট কৰে, ইউথফুল কৰে, লগতে স্মুথ কৰে। This is really very good, definitely try it out. অ'কে, ছ' দ্য লাষ্ট টপিক অফ টুডে ইজ হেয়াৰ ৰিমুভেল। হেয়াৰ ৰিমুভেলৰ কাৰণে বহুত অপশ্যনছ আছে, যেনেকৈ ৱেক্সিং হৈ গ'ল বা এপিলেটাৰ্ছ ইউজ কৰিব পাৰে বা ৰেজাৰ হৈ গ'ল। মই নৰ্মেলি ৱেক্সিঙে প্ৰিফাৰ কৰোঁ, কিন্তু কেতিয়াবা কি হয় বহুত ইনষ্টেণ্টলি প্লেন বনোৱা হয় আৰু পাৰ্লাৰত গৈ পেলাই ৱেক্স কৰোৱা ইমান টাইম নাথাকে বাৰু, কাৰোৱে নাথাকে অকল মোৰ বুলি নহয়। এনেকুৱা লাষ্ট মোমেণ্ট প্লেনছৰ কাৰণে সদায় ৰেজাৰে আমাক ছেভ কৰে, সেইকাৰণে মই লাষ্ট যোনটো হেয়াৰ ৰিমুভেলৰ বিষয়ে ক'ম সেইটো মই ৰেজাৰৰ বিষয়ে কৈ আছোঁ। আই এম গোয়িং টু ছাজেষ্ট দিছ ৰেজাৰ বাই জিলেট ভেনাছ। যেনেকৈ আপোনালোকে কেমেৰাত দেখা পাইছে ইয়াতে দুটা জেল বাৰ্ছ থাকে, এইটো এটা আৰু এইটো এটা। এইটো জাষ্ট অকণমান ৱেট কৰি পেলাই স্কিনত হেয়াৰ গ্ৰ'থৰ এগেইনষ্টত ইউজ কৰিব লাগে। এইটো নিজে লাইট লেডাৰ ফৰ্ম হৈ যায়, কোনো ধৰণৰ এক্সট্ৰা শ্বেভিং জেলৰ প্ৰয়োজন নহয় এইটো ইউজ কৰিলে। এইটো ইউজ কৰিবলৈকে বহুত ইজি হয়, বহুত কনভিনিয়েণ্ট হয়, বহুত ফাষ্ট হেয়াৰ ৰিমুভ কৰিব পাৰে এইটোৰে, আৰু কোনো ধৰণৰ কাটছ নহয়। মইতো বহুত দিনৰ পৰা ইউজ কৰি আছোঁ। যেতিয়া আমি এনেকুৱা জেগাবিলাক কাৰ্ভি জেগাবিলাকত যেতিয়া আমি শ্বেভ কৰোঁ, যদি আপোনালোকে এনেকুৱা টাইপৰ ৰেজাৰ ইউজ কৰে, কেতিয়াবা কি হয়, এভৰি টাইম নহয় বাৰু, কেতিয়াবা
কাটস হয়ে যায় বেশি জল্দা জল্দি করব গেলে, বাট এইটু এটাই যদি করে তেনে হলে মোর কেতিয়াও এনেকুৱা প্রবলেম হওয়া নাই, বহুত ইজি হয় ইউজ করব। আর যে আপনি শেভ করে আছে ফিলে নহয় তেনেকুৱা, হে মই বহুত ভাল পাইছো ইউজ করে। এইটু এমআরপি টু মোর এক্স্যাক্টলি মনত নাই, বাট আই উইল ইনসার্ট ইট সামওয়্যার ইন দ্য স্ক্রিন, ইউ ক্যান ডেফিনেটলি ট্রাই ইট আউট। ওকে, সো দ্যাট ওয়াজ অল এবাউট মাই টেক অন বডি কেয়ার প্রডাক্টস। আর যদি কিনা এডিশনাল প্রডাক্ট আছে আপনার যোনটো মই ইয়াতে মিস আউট করছো বা আর কিনা বেলেগ ইম্পর্টেন্ট স্টেপ আছে তেনেহলে আপনাদেরকে নিশ্চয় মোক কমেন্ট বক্সত জানাবো। ওকে, সো দ্যাট ওয়াজ ইট ফর টুডেজ ভিডিও। আই হোপ ইউ লাইক দ্য ভিডিও। ইফ ইউ ডিড দেন ডু নট ফরগেট টু হিট দ্য লাইক বাটন, অলসো সাবস্ক্রাইব টু মাই চ্যানেল, অলসো কমেন্ট ডাউন বিলো হোয়াট আদার ভিডিওজ ইউ ওয়ান্ট মি টু মেক। সো সি ইউ ইন মাই নেক্সট ভিডিও, আনটিল দেন টেক কেয়ার, বাই বাই।